তোমাৰ বাছা স্বৰ্গৰাজ্য জয় কৰি দেৱতাসকলক বন্দী কৰি আনিছা আৰু সেই দৃশ্য দৰ্শনৰ হেতু নিমন্ত্ৰণ কৰিছা বাছা দেৱতাসকলক আৰু তোমাৰ মাতৃৰ কৈ পৰিছে দেৱতাসকলক মুক্ত কৰি দিয়া নহয় পুত্ৰ তেনে কাৰ্য কদাপি নকৰিবা মই নাৰী বিশেষকৈ তোমাৰ মাতৃ হৈ তোমাৰ ওচৰত কৰো অনুৰোধ দেৱতাসকলক মুক্ত কৰি দিয়া বহি আছে বোকা লগাই ক'ত স্বৰ্গ জয় দেৱতাৰ লাঞ্ছনা তাতেই তোমাৰ মাতৃৰ হ'ল পৰিপূৰ্ণ মই যাওঁ পুত্ৰ মাতৃৰ আজ্ঞা লংঘন নকৰিবা মিলাব নোৱাৰে নহয়